সকলো আমার বোঝাই উপরে ভাগ কৃষ্ণ কৃষ্ণ
Deep
কৃষ্ণ নাম লয়
প্রভু তুমি নাই, তোমার সন্মুখত পাপিয়ে অত্যাচারৰ ভূতত গা ধুই তিহিল ঘিৰাই নাচিব লাগিছে, আৰু আৰু তুমি নীৰৱ হৈ শিলৰ মূৰ্তিৰ দৰে আগৰৰ পাছ চাই ৰাখা। নাই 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 নাই, এই বিষ্মক জীয়াই থকা অৱস্থাত শাস্তি কেতিয়াও হব নোৱাৰে। মহামন্ত্ৰী মহাৰাজ, সি মোৰ দুৰ্বলতা প্ৰয়োগ কৰি বহুত দুৰ্বলতা উঠিব। মই তাক বন্দী কৰি ভৱিষ্যতে জীৱনটোৰ মিলিছে মহেন্দ্ৰ জীৱন ভৱানী মঠলৈ গৈ আশীৰ্বাদ কৰিবি গহন পূৰ্ণ হব তোৰ জীৱন। তাৰ পাছে প্ৰৱেশ কৰিবি তই সয়ম্বৰ সভাৰ মাজত, আৰু ভনৰূপী তাৰ পাছে তোৰ বৰ মাল্য কৰিবি দান শিশুপাল ৰজাৰ গৰ। ৰুক্মিণী প্ৰতিজ্ঞা কৰিব লাগিব তই অৱশ্যই পালন। বাক্যই পাৰিব লাগিব, মোৰ আদেশ নোৱাৰা কৰিব তুমি
তিরোতর বর্ষে স্বাধীনতা। গর্মিনী জানো কুলবই Hero, go, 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 go,
দাম সোরা Yeah!
No!